নমস্কার বন্ধু বান্ধবীসকল আশা কৰোঁ সকলোৰে খবৰ ভাল আজি মই তোমালোকৰ বি এ ছেকেণ্ড ছেম অৰ্থাৎ অসমীয়া ভাষা আৰু সাহিত্য ইতিহাসৰ তোমালোকৰ আজি মই যিখন কিতাপৰ পৰা মই তোমালোকৰ ভিডিঅ'বিলাক দিওঁ এইখন কিতাপ হয় তোমালোকৰ আজি বি এ ছেকেণ্ড ছেমৰ অসমীয়া পাঠ্যপুথিত মই আজি তৃতীয় ইউনিটৰ পোহৰ নামৰ চেপ্টাৰটো আলোচনা কৰিম যিটো তোমালোকৰ কথা কবিতা হয় যতীন্দ্ৰনাথ দুৱৰাদেৱৰ দ্বাৰা ৰচিত কথা কবিতা পোহৰ নামৰ চেপ্টাৰটো তোমালোকৰ যিহেতু কথা কবিতা হয় এই চেপ্টাৰটো সেইবাবেই এই পাঠ্যপুথিত তোমালোকৰ কথা কবিতা থাকিবলৈ কথা কবিতাৰ বৈশিষ্ট্যবিলাক লিখা এনেদৰে তোমালোকৰ প্ৰশ্ন উত্তৰ থাকিব তাৰোপৰি যতীন্দ্ৰনাথ দুৱৰাৰ যিহেতু তোমালোকৰ যতীন্দ্ৰনাথ দুৱৰাৰ কবি সেই যতীন্দ্ৰনাথ দুৱৰাৰ সম্বন্ধে তোমালোকে অলপ কথা জানিব লাগিব যিহেতু পাঠ্যপুথিত তোমালোকৰ যতীন্দ্ৰনাথ দুৱৰাৰ কথা আছে তেওঁৰ দ্বাৰা ৰচিত গল্পপুথি আৰু তেওঁৰ জন্মস্থান মৃত্যুস্থান এই সকলোবিলাক জানিব লাগিব তাৰোপৰি তোমালোকে এই পাঠ্যপুথিত কথা কবিতা কি কথা কবিতাৰ বৈশিষ্ট্য মই সকলোবিলাক প্ৰশ্ন উত্তৰ সুন্দৰভাৱে দিবলৈ চেষ্টা কৰিছোঁ গোটেইখিনি প্ৰশ্ন উত্তৰ ভালকৈ আছে বিশেষভাৱে এই পাঠ্যপুথিত তোমালোকৰ যতীন্দ্ৰনাথ দুৱৰাৰ কথা আছে যিহেতু তেওঁ এজন কবি হয় আৰু তেওঁৱে এই পাঠ্যপুথিটো অৰ্থাৎ এই কবিতাটো তেওঁ লিখিছিল গোটেইখিনি প্ৰশ্ন উত্তৰ দিয়া হৈছে আৰু এক নম্বৰী প্ৰশ্ন উত্তৰ তোমালোকৰ 27টা আৰু তোমালোকক যদি এনেদৰে বেলেগ চেপ্টাৰৰ প্ৰশ্ন উত্তৰ লাগে প্লিজ মোক কমেণ্ট কৰিবা মই তোমালোকৰ যিকোনো ভিডিঅ' দিবলৈ চেষ্টা কৰিম ধন্যবাদ জনালোঁ।